নমস্কাৰ মই ৰাকেশ দাস আজি আলোকপাত কৰিব বিচাৰিছোঁ ছাত্ৰ ছাত্ৰী তোমালোকে কেনেকৈ মঞ্চত ভাষণ প্ৰদান কৰিবা বা তোমালোকে যিকোনো সভা সমিতিত কেনেকৈ ভাষণ আৰম্ভণি কৰিবা আজি ইয়াৰ ওপৰত আজিৰ এই ভিডিঅ'টোত আলোকপাত কৰিব বিচাৰিছোঁ আজিৰ এই ভিডিঅ'টো যিসকল ছাত্ৰ ছাত্ৰীয়ে একেবাৰে ভাষণ দিব নাজানে বা ভাষণ দিবলৈ যাওঁতে যথেষ্ট পৰিমাণে ভয় কৰি থাকে মই তোমালোকক সহায় কৰিবৰ কাৰণে তোমালোকৰ মনত সাহস দিবৰ কাৰণে আজিৰ এই ভিডিঅ'টো মই প্ৰস্তুত কৰিছোঁ মই ভাবোঁ আজিৰ এই ভিডিঅ'টো চোৱাৰ পিছত তোমালোকে যিকোনো সভা সমিতিত খুব সুন্দৰকৈ বক্তব্য প্ৰদান কৰিব পাৰিবা বা প্ৰদান কৰিবলৈ সক্ষম হ'বা ডক্টৰ এ পি জে আব্দুল কালামে কৈছে যে ভিৰৰ মাজত থাকিবা কিন্তু নিজকে সদায় পৃথক কৰি ৰাখিবা বা সকলোৰে সৈতে থাকিবা কিন্তু নিজকে সদায় অদ্বিতীয় কৰি ৰাখিবা চাবাচোন যিসকল ল'ৰা ছোৱালী সকলো ক্ষেত্ৰত ভাল সামাজিক ক্ষেত্ৰখনতো ভাল ক্ৰীড়াৰ ক্ষেত্ৰখনতো ভাল বা পঢ়া শুনাতো ভাল তেখেতসকলক সকলো মানুহে ভাল পায় বা শিক্ষাগুৰুসকলে খুব প্ৰশংসা কৰে মই ভাবোঁ তোমালোকক লৈও যাতে শিক্ষাগুৰুসকলে প্ৰশংসা কৰে আৰু তোমালোকে সকলো ক্ষেত্ৰত যাতে জিলিকি থকা পঢ়া শুনাটো তোমালোকে ভাল হৈ থাকা বা ক্ৰীড়াৰ ক্ষেত্ৰখনতো তোমালোকে ভাল হোৱা সামাজিক ক্ষেত্ৰখনতো ভাল হোৱা বা সভা সমিতি যাতে তোমালোকে খুব সুন্দৰকৈ ভাষণ প্ৰদান কৰিব পাৰা খুব সুন্দৰকৈ কথাখিনি উপস্থাপন কৰিব পাৰা সকলোকে ভালকৈ সম্বোধন কৰি কথাখিনি ক'ব পাৰা মই ভাবোঁ তোমালোকে সকলো ক্ষেত্ৰত যাতে আগবাঢ়ি যোৱা আৰু আৰু এটা কথা মই তোমালোকক কওঁ ছাত্ৰ ছাত্ৰীক যে কেৱল আনুষ্ঠানিক শিক্ষা বা পাঠ্যপুথিৰ শিক্ষাই এজন ছাত্ৰ ছাত্ৰীক বা ল'ৰা ছোৱালীক ভৱিষ্যতত এগৰাকী ভাল সু নাগৰিক হিচাপে গঢ়ি তুলিব নোৱাৰে আৰু এজন ভাল মানুহ হ'বৰ কাৰণে সকলো আমাৰ জ্ঞানৰ প্ৰয়োজন আছে আমাৰ সামাজিক ক্ষেত্ৰখনৰো জ্ঞান লাগিব সকলো সৈতে আমাৰ ভাল ব্যৱহাৰ কৰিব লাগিব আমি সকলো ক্ষেত্ৰত কথা বতৰাখিনি খুব সুন্দৰকৈ উপস্থাপন কৰিব যাতে আমি সকলো ক্ষেত্ৰত সকলো আমি প্ৰিয় হ'ব পাৰোঁ আৰু তেতিয়াও আমি ভৱিষ্যতৰ আমি যেনেকুৱা ধৰণৰ বিচাৰোঁ আমি যাতে সামাজিক সামাজিক দিশতো যাতে আমি ভালকৈ উজ্বলি থাকিব পাৰোঁ সকলো ক্ষেত্ৰত যাতে তোমালোকৰ উত্তৰণ ঘটে মই তাৰে কামনা সদায় কৰোঁ কিন্তু এতিয়া কথাটো হ'ল মোৰ আগৰ ভিডিঅ'বোৰত দুই দুই এজন ছাত্ৰ ছাত্ৰীয়ে মোক ৰিকুৱেষ্ট কৰিছে যে মই একেবাৰে ভাষণ দিব নাজানো আৰু মই ভাষণ দিয়াৰ ক্ষেত্ৰত আপুনি আমাক অলপ পৰিমাণে সহায় কৰিব লাগে মোক এনেকৈ ৰিকুৱেষ্ট কৰিছে মই তোমালোকৰ ৰিকুৱেষ্টৰ প্ৰতি লক্ষ্য ৰাখিবলৈ আজিৰ এই ভিডিঅ'টো মই প্ৰস্তুত কৰিছোঁ যদি তোমালোকে স্কুলত বা সকলো যিকোনো ঠাইত যদি সভা সমিতি তোমালোকে উপস্থিত থাকা আৰু তোমালোকক যদি দুই এষাৰ বক্তব্য প্ৰদান কৰিব দিয়ে প্ৰথমে চাবা যে সভাপতিৰ আসন কোনে গ্ৰহণ কৰিছে যদি সভাপতিৰ আসন তোমালোকৰ বিদ্যালয়ৰ প্ৰধান শিক্ষকে সভাপতিৰ আসন গ্ৰহণ কৰিছে তোমালোকে আৰম্ভণি এনেকৈ কৰিবা যে আমাৰ আজিৰ এই সভাৰ সন্মানীয় সভাপতি মহোদয় তথা আমাৰ বিদ্যালয়ৰ সন্মানীয় বা শ্ৰদ্ধাৰ প্ৰধান শিক্ষক মহোদয় মঞ্চত কোন কোন বহিছে সেই কথাখিনি তোমালোকে লক্ষ্য কৰিবা বা মঞ্চত উপস্থিত পৰম শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আৰু আজিৰ এই সভাত উপস্থিত যদি যদি সেই বিদ্যালয়ৰ অভিভাৱকসকল থাকে বা সেই গাঁৱৰ বা চহৰৰ ৰাইজ থাকে তেতিয়াহ'লে সন্মানীয় অভিভাৱকসকল সন্মানীয় পৰম শ্ৰদ্ধাৰ ৰাইজসকল বা মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই সকলোকে মোৰ সেৱা আগবঢ়াইছোঁ বা মোৰ শ্ৰদ্ধা নিবেদিছোঁ এনেকৈ কথাখিনি আৰম্ভ কৰিবা আৰু যদি কোনোবা যদি অন্য ব্যক্তিয়ে যদি বা পৰিচালনা সমিতিৰ সভাপতি যদি এই সেই সভাৰ সভাপতিৰ আসন গ্ৰহণ কৰিছে তেতিয়াহ'লে কথাখিনি এনেকৈ আৰম্ভ কৰিবা যে আজিৰ এই সভাৰ সন্মানীয় সভাপতি মহোদয় আৰু মঞ্চত উপবিষ্ট পৰম শ্ৰদ্ধাৰ প্ৰধান শিক্ষক মহোদয় শিক্ষাগুৰুসকল বাকী যদি কোনোবা অভিভাৱক থাকে তেখেতসকলৰ পৰম শ্ৰদ্ধাৰ অভিভাৱকসকল বা সন্মানীয় ৰাইজ বা মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই সকলোকে মোৰ শ্ৰদ্ধা আৰু মোৰ সেৱা আগবঢ়াইছোঁ তোমালোকে কথাখিনি এনেকৈ ক'বা আৰু এনেকৈ কৈ তোমালোকৰ যি ক'বলগীয়া কথাখিনি থাকে এতিয়া তোমালোকে বিদ্যালয়ৰ কিবা বিদ্যালয়ৰ বিষয়ে কিবা ক'ব বিচাৰিছা বা তোমালোকৰ তোমালোকৰ যি ক্লাছৰ বিষয়ে কিবা যদি তোমালোকে ক'ব বিচাৰিছা সেই সভা সমিতি তোমালোকে সুন্দৰকৈ উপস্থাপন কৰিবা প্ৰথম কথাটো হ'ল ভয় নকৰিবা কনফিডেণ্টলি কথাখিনি সদায় ক'বলৈ যত্ন কৰিবা এবাৰ দুবাৰ ভুল হ'ব মই তোমালোকক ক'ব বিচাৰিছোঁ যে কোনো ব্যক্তিয়েই বা কোনো মানুহেই জন্মতেই কোনো কথা শিকি নাহে এবাৰ দুবাৰ প্ৰয়াস কৰাৰ পিছত আমি সৰু থাকোঁতে পঢ়ি নোৱাৰোঁ কথাটি হেৰা বেয়া কথাবোৰ কদাপি নহয় সেইটি কথা মানুহৰ আৰু কবিতাটিৰ শেষৰ শাৰীত লিখা আছে একেবাৰে নোৱাৰিলে আমি এশবাৰে কৰিব লাগে ঠিক তেনেদৰে আমাৰ বক্তব্য দিওঁতে বা ভাষণ দিবলৈ যাওঁতে আমি এবাৰ দুবাৰ ভুল হ'ব কিন্তু আমি কণ্টিনিউ যদি আমি প্ৰয়াস কৰোঁ বা চেষ্টা কৰি থাকোঁ এটা সময়ত আমি খুব সুন্দৰকৈ বা ছাত্ৰ ছাত্ৰী তোমালোকে খুব সুন্দৰকৈ ভাষণ প্ৰদান কৰিব পাৰিবা প্ৰথম কথাটো হ'ল ভয় নকৰিবা বা এনেকুৱা নাভাবিবা যে মোক কোনোবাই চাই হাঁহি আছে নেকি বা কোনোবাই মোক মনে মনে কিবা বেয়া ভাবি আছে নেকি বা মোক কোনোবাই ক্ৰিটিচাইজ কৰিব নেকি কথাখিনি এনেকৈ ভাবি নাথাকিবা খুব কনফিডেণ্টলি কথাখিনি সদায় ক'বলৈ চেষ্টা কৰিবা আৰু এবাৰ দুবাৰ ভুল হ'ব প্ৰয়াস কৰি থাকিলে বা চেষ্টা কৰিলে এটা সময়ত খুব সুন্দৰকৈ তোমালোকে ভাষণ প্ৰদান কৰিব পাৰিবা আৰু ঘৰত সদায় প্ৰেক্টিচ কৰি থাকিবা কথাখিনি আৰু প্ৰেক্টিচ কৰিলে বা সভা সমিতিত আৰু কেনেকৈ ভাষণ প্ৰদান কৰিব লাগে মোৰ আৰু ভিডিঅ' আছে এই ভিডিঅ' মোৰ চেনেলত ছাৰ্চ কৰিবা তোমালোকক মই ভাবোঁ যথেষ্ট পৰিমাণে সহায় হ'ব মই ভাবোঁ আজিৰ এই ভিডিঅ'টোৱে তোমালোকক যথেষ্ট পৰিমাণে সহায় কৰিব আৰু পৰৱৰ্তী সময়ত তোমালোকে যাতে সভা সমিতিক খুব সুন্দৰকৈ ভাষণ দিব পাৰিবা তাৰে মই আশা কৰিলোঁ ধন্যবাদ